এক লক্ষ বন্তি প্ৰজ্বলনে সামৰণি পৰিল মৰাণৰ ৰাংচালিত অনুষ্ঠিত শিৱ পুৰাণ জ্ঞান মহাযজ্ঞৰ। মৰাণৰ ৰাংচালি নেপালী সাৰ্বজনীন হিম মন্দিৰ প্ৰাংগণত এক লক্ষ বন্তি প্ৰজ্বলনেৰে সামৰণি পৰিল ন দিনীয়াকৈ অনুষ্ঠিত হোৱা শিৱ পুৰাণ জ্ঞান মহাযজ্ঞৰ। উল্লেখ্য যে বিশ্ব শান্তিৰ কামনাৰে তথা বৃহত্তৰ ৰাংচালি নেপালী আৰু ওচৰ চুবুৰীয়া ৰাইজৰ মংগল কামনাৰে যোৱা 22 মাৰ্চৰ পৰা ন দিনীয়াকৈ অনুষ্ঠিত হোৱা শিৱ পুৰাণ জ্ঞান মহাযজ্ঞত স্থানীয় ৰাইজৰ লগতে বিভিন্ন প্ৰান্তৰ ভক্ত প্ৰাণ ৰাইজে প্ৰতিদিনাই আহি ভিৰ কৰা পৰিলক্ষিত হয়। ओम नमः शिवाय, हर हर महादेव। आज हमारे यहाँ डिब्रूगढ़ रांगशाली नेपाली शिव मंदिर प्रांगण में शिव पुराण का समापन हुआ है। 22 तारीख से आज तक शिव महापुराण ज्ञान महायज्ञ हुआ। इस शिव पुराण में बहुत सारे लोग यहाँ पहुँचे। हमारे यहाँ आज हमारे यहाँ का पूर्णाहुति है। पूर्णाहुति में भी हजारों लोग सम्मिलित हुए। इसमें शिव पुराण महायज्ञ शंकर भगवान का जय जयकार करते हुए सारे जनता हमारे भक्तगण यहाँ उपस्थित हुए। उपस्थित होने के बाद आज हमारा पूर्णाहुति हुआ। पूर्णाहुति के बाद अभी हमारे शाम के समय में भी प्रश्नोत्तरी का कार्यक्रम होता है और भक्त लोग बहुत उत्साह के साथ हमारे यहाँ ओम नमः शिवाय हर हर महादेव का उच्चारण करते हुए आज इस शिव पुराण महायज्ञ का समापन दिन में भी पूरे जनता लोग उपस्थित हुए। इसी के साथ मैं अपने वाणी को हमी रांगशाली नेपाली सार्वजनीन शिव मंदिर শিৱ পুৰাণ জ্ঞান মহাযজ্ঞ অনুষ্ঠিত কৰিবৰ কাৰণে বহুদিনৰ পৰা আশা পালি থৈছিলোঁ। সেইমতে আমি এখন অভ্যৰ্থনা সমিতি গঠন কৰিছিলোঁ আৰু সেই অভ্যৰ্থনা সমিতিৰ বহুত চেষ্টাৰ ফলত আমি 22 তাৰিখৰ পৰা 30 তাৰিখলৈকে আমি শিৱ পুৰাণ জ্ঞান মহাযজ্ঞ অনুষ্ঠিত কৰিবলৈ আমি সমৰ্থ হ'লোঁ। খাদ্য কাৰণে আমি যিটো আহাৰ গ্ৰহণৰ কাৰণে আমি সুবিধা কৰি দিছিলোঁ। প্ৰতিদিনে আমাৰ 1 বজা 1:30 বজা বা 2 বজাৰ পৰা আমাৰ খোৱা আৰম্ভ হৈছিল আৰু এই খোৱাত প্ৰায় আমাৰ দিনে 2000ৰ পৰা 5000লৈকে আমাৰ ভক্তগণৰ সমাগম হৈছিল। আমি প্ৰতিদিনে খোৱাৰ কাৰণে বহুতো আমাৰ স্বেচ্ছাসেৱকসকলে কষ্ট কৰিবলগীয়া হৈছিল আৰু সেই কষ্টৰ বিনিময়ত আমাৰ ভক্তসকলে ধুনীয়াকৈ আমাৰ যিমানবিলাক ইয়াত এই মহাযজ্ঞৰ প্ৰসাদ আছিল এই প্ৰসাদ হাতৰে তেওঁলোকে গ্ৰহণ কৰি কিনি আমাক কৃতাৰ্থ কৰিছিল। ইয়াৰ পিছতে আমি এতিয়া আমি 1 লাখ বন্তি প্ৰজ্বলন কৰিম। আমাৰ হৰ হৰ মহাদেৱ শিৱ মহাদেৱৰ আমি নামত আমি 1 লাখ বন্তি আমাৰ এই অঞ্চলৰ ৰাইজে প্ৰজ্বলন কৰিব আৰু তালৈকে উজাগৰে থাকি কিনি কালি আমি এই গোটেইখিনি যিটো আমি দিহিং নদীৰ পৰা আমি প্ৰথমে জলযাত্ৰা কৰি যি জল আমি সংগ্ৰহ কৰিছিলোঁ, যি গংগা জল আমি তাৰ পৰা আমি সংগ্ৰহ কৰিছিলোঁ, সেই গংগা জলসমূহ আকৌ পুনৰ আমি সেই দিহিং নদীতে আমি বিসৰ্জন দিম। তাৰ লগে লগে আমাৰ এই কাৰ্য